15 জুনৰ ভিতৰত বহিৰাজ্যৰ পৰা অহা সংক্ৰমিত লোকৰ সংখ্যা হ্ৰাস পাব ৰাজ্যত। ৰাজ্যত কৰোনা আক্ৰান্তৰ সংখ্যা বৃদ্ধিৰ এই দ্বিতীয় পৰ্যায়তো স্বাস্থ্য বিভাগে সম্ভালি লবলৈ সক্ষম হৈছে। এই মন্তব্য স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। কিন্তু কৰোনা সংক্ৰমণৰ তৃতীয় পৰ্যায় অৰ্থাৎ সামাজিক সংক্ৰমণ হলে কৰোনাৰ বিৰুদ্ধে যুঁজখন দীঘলীয়া হ'ব বুলি মন্তব্য কৰিছে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে। 15 জুনৰ ভিতৰত বহিৰাজ্যৰ পৰা অহা লোকৰ সংক্ৰমণ লোকৰ সংখ্যা হ্ৰাস পাব ৰাজ্যত, এই মন্তব্য কৰিছে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। একচুৱেলি এইটো গ্ৰাফ নামি যাব যিটো মাইগ্ৰেন গ্ৰাফ, কিন্তু যদি সামাজিক ট্ৰান্সমিশ্যন হয় সেইটো এটা থাৰ্ড ফেজ। ফাৰ্ষ্ট ফেজ এটা হ'ল লকডাউন, ছেকেণ্ড ফেজ হ'ল মাইগ্ৰেন লেবাৰ বা মাইগ্ৰেন ব্যক্তি। সেইটো 15 তাৰিখৰ পিছত লাহে লাহে কমি যাব, কাৰণ অসমৰ বাহিৰৰ পৰা যিমান মানুহ আহিবলগা আছিল প্ৰায় অহা শেষ হৈ যাব। থাৰ্ড ফেজটো হ'ব যে কমিউনিটিত কি হ'ব কি নাই হোৱা, সেই কমিউনিটি ট্ৰান্সমিশ্যনটো থাৰ্ড ফেজত আমি যদি গৈ নাপাওঁ আমাৰ কাৰণে ভাল, গৈ পালে যুঁজখন দীঘলীয়া হ'ব। আৰু তাৰ লগে লগে আমাৰ মেডিচিন আৰু ভেকচিনো আমি কিমান আগবাঢ়িব পাৰোঁ, গোটেই কথাবোৰ ডিপেণ্ড কৰিব। কিন্তু বৰ্তমানৰ যিটো ফেজ, সেই ফেজটো মই ভাবোঁ 15 তাৰিখে শেষ হৈ যাব। কিন্তু থাৰ্ড ফেজটো যদি আহে সেইটোৰ ওপৰত প্ৰেডিক্ট কৰা দিগদাৰ, কাৰণ কমিউনিটিত হ'লে নন চিম্পটমিক নহ'ব, কিছু কিছু চিম্পটমিক পেচেণ্ট আমি পাম।